ৱেলকাম টু গণিত ক্লাছ ছিক্স অনুপাত আৰু সমানুপাত লেচন থাৰ্টিন পেজ নং টু ফিফটি টু কুৱেশ্যন নম্বৰ টু থ্ৰী মাই ডিয়াৰ ষ্টুডেণ্টছ নমস্কাৰ আজি মই ক্লাছ ছিক্সৰ পাৰ্ট তেৰ গণিত কিতাপৰ অনুপাত আৰু সমানুপাত এই পাৰ্টটোৰ কুৱেশ্যন নম্বৰ টুৰ পৰা আলোচনা কৰিম ইয়াৰ আগতে প্ৰথম পাৰ্টত কুৱেশ্যন ওৱানটো আলোচনা কৰা হৈছিল ছাত্ৰ ছাত্ৰীসকল তোমালোকে যদি প্ৰথম পাৰ্টটো চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব তোমালোকে চাই ল'বা তেতিয়াহে সম্পূৰ্ণ পাৰ্টটো বুজিবলৈ সুবিধা হ'ব আহাচোন আজিৰ পাৰ্ট আৰম্ভ কৰোঁ নাম্বাৰটো কুৱেশ্যনটো আছিল তলৰ ৰাখিবোৰ সমানুপাতত আছেনে আমি এইটো আছিলে ওৱান থ্ৰী ফাইভ ছেভেন এইটো সমানুপত আছেনে আমি উলিয়াব লাগে আহাচন আমি কৰোঁ এই প্ৰশ্নটো কৰাৰ আগতে আমি কিছু কথা জানি ল'ব লাগিব আহাচন জানি লওঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই বিষয়টো জানিব লাগিব যে চাৰিটা ৰাখি এ বি চি ডি সমানুপত থকা বুলি কোৱা হয় যদিহে এই স্টু বি সমান সমান সি স্টুডি হয় সমানুপাতত অনুপাত সমান চিন্তুর সলনি আমি এই ব্যবহার কয় এই চিহ্নটো ব্যবহার করা হয় এস টু বি এস সি স্টুডির অর্থ হল এ বি সি ডি রাখি চারিটা সমানুপাত আছে ওয়ান থ্রি ফাইভ সেভেন এইটা সমানবত আসে না আমি উলিয়াব লাগে আমি কী উলিয়াম প্রথমে ওয়ান আর থ্রি যাও ওয়ান ইজ টু থ্রি ইগুলো কি লিখিম ওয়ান বাই থ্রি আর কি আছে ফাইভ ইজ টু সেভেন এই ভেলুটি কি হব ফাইভ প্রথম তো ওপর হয় আর সেকেন্ড কি হয় তলত হয় বা হরদ হয় আমি কি যে ওয়ান ইস টু থ্রি ফাইভ ইজ টু সমান নয় সমান জানো সমান হয় হওয়ান থ্রি ফাইভ সেভেন রাখি চারিটা সমানুপাতত নাই তাৰমানে আমি পাইছিলোঁ না যে এ ইজ টু বি সমান সমান কি হ'ব লাগিব চি ইজু ডি তাৰমানে এ বাই বি ৰ যিমান ভেল্যু হ'ব চি বাই ডি অৰ ভেলু সিমান হ'ব লাগিব কিন্তু ইয়াত আমাৰ ওৱান ইজ টু থ্ৰীৰ ভেলুটো কিমান হৈছে ওৱান বাই থ্ৰী আৰু ফাইভ ইচ টু চেভেন মানে ফাইভ বাই ছেভেন যিটো সমান নহয় যিহেতু সমান নহয় সেয়েহে ওৱান থ্ৰী ফাইভ ছেভেন ৰাখি চাহিটা সমান পথত নাই এতিয়া অহা বি টো চাওঁ টু ছিক্স নাইন টুৱেণ্টি চেভেন দিছে এই ৰাখিকেইটা সমানুপথত আছেনে নাই আমি অহা কৰি চাওঁ প্ৰথমে আমি এই দুটা ল'ব লাগিব টু ইজ টু ছিক্স তাৰমানে প্ৰথমটো লগত হয় মানে ওপৰত হয় ছেকেণ্ডটো কয় সৰত হয় বা তলত হয় এইটো কটা কটি যায় আমি দুই দুইের ছয় খরণ করবো দুই এক গুণ দুই দুই তিন গুণ ছয় কি পালো ওয়ান বাই থ্রি তার মানে ওয়ান ইজ টু থ্রি মানে ওয়ান অনুপাত থ্রি উপর প্রথম লিখে লাগে তারপর অনুপাত তল নেক্স আছে নাইন অনুপাত টুয়েন্টি সেভেন তেমনি কি লিখিম নাইন প্রথম উপর লিখিম মানে লগত লিখিম আর সেকেন্ড টুক লাগে হ্ৰদ বা তলত এতিয়া এইটো কটাকটি কৰিব লাগে কটাকটি যাব যিহেতু নক তিনিৰে ধৰণ কৰিব পাৰি সাতাইছকে নক তিনিৰে ধৰণ কৰিলেও তিনি গুণ ন আৰু তিনি গুণ সাতাইছ আকৌ যায় তিনি এক গুণ তিনি তিনি দুই গুণ ন কিমান পালোঁ আমি ওৱান আৰু হ্ৰদ পালোঁ থ্ৰী তাৰমানে ওৱান বাই থ্ৰী তাৰমানে কি লিখিব পাৰোঁ ওৱান ইজ টু থ্ৰী এতিয়া কি পালোঁ আমি সমান পালোঁ নহয় জানো এতিয়াকে আমি কি লিখিব পাৰোঁ টু ইজ টু ছিক্স সমান নাইন ইজ টু টুৱেণ্টি চেভেন তাৰমানে দুইটাৰ ভেলু কি আছিলে ওৱান ইজ টু থ্ৰী গতিকে আমি লিখিব পাৰোঁ হে টু ছিক্স নাইন টুৱেণ্টি চেভেন ৰাখি চাৰিটা সমানু পাতত আছে এতিয়া আহা চিটো চাওঁ চিটো কি আছিলে এইট ছিক্স এইটিন আৰু ছিক্সটিন এই চাৰিটা ৰাখি সমানৱতাত আছেনে নাই আহা চোন কৰোঁ প্ৰথম কিমান আছিলে এইট ইজ টু ছিক্স তাৰমানে এইটটো লবত হ'ব হ্ৰত কি হ'ব ছিক্স আমি দেখিলোঁ এইটকত দুইৰ হৰণ যায় আৰু ছিক্সকো দুইৰ হৰণ যায় এইটক দুইৰ আহৰণ কৰিলে কি হ'ব চাৰে দুগুণ আঠ ছিক্সক দুইৰ আহৰণ কৰিলে কিমান হ'ব তিনি তিনি দুগুণ ছয় তাৰ আমি কিমান পালোঁ ফ'ৰ বাই থ্ৰী তাৰমানে ফ'ৰ ইজ টু থ্ৰী এতিয়া আহা নেক্সট আছিলে এইটিন ইজ টু ছিক্সটিন আমি কি লিখিম এইট্টিনটো লবত লিখিম মানে ওপৰত লিখিম আৰু ছিক্সটিনটো তলত অৰ্থাৎ হ্ৰত পঢ়াম এতিয়া চোৱা এইটিন আৰু ছিক্সটিন এই দুয়োটাকে টুৱেল হৰণ যায় এইটিনত টুৱেল হৰণ কৰিলে কিমান ন দুগুণ ওঠৰ আৰু ষোল্ল

গতি আমি ক্লিক হে এইট সিক্স এইটিন সিক্সটিন সমানুপাত নাই মরম ছাত্র ছাত্রী সকল তোমালকে এইদরে দিন তিনি নম্বৰ কুৱেশ্যনটো আছিল শুদ্ধ অশুদ্ধ উল্লেখ কৰা ইয়াত এইটো হৈছে টুৱেলভ ইজ টু এইটিন এছ টুৱেণ্টি এইট ইজ টু টুৱেলভ এইটো শুদ্ধ নে অশুদ্ধ আহাচোন আমি কৰি চাওঁ এই কুৱেশ্যনটো আছিলে টুৱেলভ ইজ টু এইটিন এছ টুৱেণ্টি এইট ইজ টু টুৱেলভ আহাচোন আমি কৰি চাওঁ টুৱেলভ ইজ টু এইটিন প্রথমট কত হয় লবত হয় এইটুকু কি হব হরত হব তার মানে তলত হব এতে আমি ইয়াক যদি কটা কটি করার মানে আমি দেখলো টুয়েলভকো দুয়ে হরণ যায় ওঠরকো দু হরণ যায় দুয়ে হরণ করলে কেমন হব সিক্স ছয় দুগুণ বারো কেমন হবো ন দুগুণ ওঠের আকিল্স আর নাইন কমন ফেক্টৰটো কি আছে তিনি দুইটাকে তিনিৰে হৰণ যায় তিনি দুগুণ ছয় তিনিগুণ ন কিমান পালোঁ আমি টু বাই থ্ৰী তাৰমানে টু ইজ টু থ্ৰী এতিয়া আহা টুৱেণ্টি এইট ইজ টু টুৱেলভ এইটো লিখোঁ তো টুৱেণ্টি এইটটো ওপৰত হ'ব তলত হ'ব টুৱেলভ আমি যদি টুয়েলএ হরণ করি কি দুই গুণ দুই চার দুগুণ আট চোদ্দ আর দুয়ে হরণ করলে কেমন সিক্স দুই দুয়ের হরণ যায় সাত দুগুণ চোদ্দ তিন দুগুণ ছয় কিমান পালো সেভেন বাই থ্রি তার ইজ টু থ্রি তার পালো যে টুয়েলভ ইজ টু এইটিন নট ইকল টু টেন্টি এইট ইস টু টুয়েলভ তার মানে এই সমান নহয় যেহেতু সমান নহয় সেইকাৰণে এইটো কি হব অশুদ্ধ বিটো আছিল ছিক্সটিন ইজ টু টুৱেণ্টি ফৰ ফোর টুৱেণ্টি টুয়েন্টিস টু থাৰ্টি আসলে আমি কৰোঁ ছিক্সটিন ইজ টু টুৱেণ্টি ফৰ তাৰমানে ছিক্সটিন বাই টুৱেণ্টি ফৰ এতিয়া আমি যদি আমি দেখিলোঁ যে দুইটাকে চাৰিৰে আহৰণ যায় চাৰি চাৰিগুণ ষোল্ল চাৰি ছয়গুণ চৌব্বিছ আকৌ দুই এটা যায় দুই দুগুণ চাৰি তিনি দুগুণ ছয় কিমান পালোঁ টু বাই থ্ৰী তাৰমানে টু ইজ টু থ্ৰী তোমালোকে প্ৰথমে দুই এৰে হৰণ কৰিব পাৰা দুই কৰি কৰি ল'ব পাৰা তোমালোকৰ সুবিধামতে এইটো কৰি ল'ব কথা কাটি টুৱেণ্টি ইজ টু থাৰ্টি কিমান হ'ব টুৱেণ্টি বাই কিমান হ'ব থাৰ্টি এই সেই অন্য কেঞ্চেল হৈ গ'ল কিমান পালোঁ টু বাই থ্ৰী তাৰমানে টু ইজ টু থ্ৰী তাৰমানে আমি সমান পালোঁ হয়নে তাৰমানে আমি কি পালোঁ ছিক্সটিন ইজ টু টুৱেণ্টি ফ'ৰ সমান টুৱেণ্টি ইজ টু থাৰ্টি সমান কিমান পালোঁ ইজ টু থ্ৰী তাৰমানে ছিক্সটিন ইজ টু টুৱেণ্টি ফ'ৰ এছ টুৱেণ্টি ইজ টু থাৰ্টি কি আছে সুদ্ধ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এইদৰে চি নম্বৰটো কৰিবা মই আকৌ দুই নম্বৰটো বুজাই দিছোঁ কি আছিলে নাইণ্টি নাইন কিলোগ্ৰাম ইজ টু ফৰ্টি ফাইভ কিলোগ্ৰাম সমান ফৰ্টি ফ'ৰ টকা ইজ টু টুয়েন্টি টাকা তো প্রথমে কি লিখিম নাইনটি নাইন কিলোগ্রাম ইস টু ফর্টি ফাইভ কিলোগ্রাম তে নাইনটি নাইন বাই ফর্টি ফাইভ আমি দেখিল নাইনটি নাইনক হারণ যায় ফর্টি ফাইভক হারন যায় তার নাইনটি নাইন আর ফর্টি ফাইভের একটা কমন ফেক্টর হল নাইন কে বলল ন গুণ ন গুণ ন নাইনটি নাইন হয় না এইটো যদি কথা পাঁচ নগুণ পঞ্চল্লিশ তো আমি কিমান পালো ইলেভেন বাই ফাইভ তাৰমানে কিমান পালোঁ এলেভেন ইছ টু ফাইভ ইয়াত কিমান আছিলে ফৰ্টি ফ'ৰ টকা ইজ টু টুৱেণ্টি টকা ইয়াত এইটো মানে ফৰ্টি ফ'ৰ বাই টুৱেণ্টি ইয়াক আমি যদি দুই এটা কটা কটা কিমান হ'ব দুই দুখন কৰিলে দুই দুগুণ চাৰি দুই দুগুণ চাৰি ইয়াত দুই এঘাৰখন কৰিলে দুই গুণ দহ আৰু জিৰ' এটা দহ মানে দহ দুগুণ বিছ এতিয়া আকৌ দুই হাজাৰ যায় দুই এগুণ দুই দুই এগুণ দুই মানে দুই এঘাৰং বাইছ এইটো দুই এঘাৰং কৰিলে পাঁচ দুগুণ দহ আমি কিমান পালোঁ এলিভেন বাই ফাইভ তাৰমানে এলিভেন ইজটো ফাইভ তাৰ আমি কি লিখিব পাৰোঁ যে নাইণ্টি নাইন কিলোগ্ৰাম ইজ টু ফৰ্টি ফাইভ কিলোগ্ৰাম সমান ফৰ্টি ফ'ৰ টকা ইজ টু টুৱেণ্টি টকা সমান সমান কিমান আছিলে এলেভেন ইজ টু ফাইভ এতেকে এইটো কি হ'ব শুদ্ধ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি লেচনটো টু আৰু থ্ৰী কোশ্চেন সময় আলোচনা করা হল ইয়ার পরবর্তী ভিডিওত বাকিখে আলোচনা করা থ্যাংক ইউ